নমস্কাৰ ডিজিটেল আছাম 2.0 চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আৰু আজি এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম যে আপুনি এমপ্লয়মেণ্ট যিটো এক্সেঞ্জ কাৰ্ড আছে, এমপ্লয়মেণ্ট এক্সেঞ্জৰ কাৰ্ড, সেই কাৰ্ডটো কেনেকৈ আপুনি অনলাইনত ৰিনিউ কৰিব পাৰিব। আপোনাক সম্পূৰ্ণ ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ দেখুৱাম, আপোনালোকে কেনেকৈ লাষ্টত যিখন আপোনাৰ কাৰ্ড আছে সেই কাৰ্ডটো কেনেকৈ পাব আপুনি, সেইবিলাকো আপোনাক সম্পূৰ্ণৰূপে ভিডিঅ'টোত দেখুৱাই দিম। গতিকে সম্পূৰ্ণভাৱে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। চেনেলটোলৈ যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে, আৰু লগতে কিনাৰত থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব, যাতে আমি এতিয়া ভিডিঅ'বিলাকৰ আপডেটসমূহ আপুনি সময়ে সময়ে পাই থাকে। এতিয়া প্ৰথমে আপুনি যাব লাগিব এটা ৱেবছাইটৰ যিটো নাম হৈছে employment.assam.gov.in। এই ৱেবছাইটটো যোৱাৰ পাছত আপুনি চাব পাৰে ইয়াত তিনিটা অপশ্যন পাব, ৰেজিষ্ট্ৰেশ্যন, ৰিনিউৱেল আৰু ৰি-ৰেজিষ্ট্ৰেশ্যন। ঠিক আছে, এতিয়া আপুনি যদি ইয়াত প্ৰথম আপুনি যিটো এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড এই কাৰ্ডটো যদি উলিয়াব বিচাৰে, তেতিয়াহ'লে আপুনি যাব লাগিব ইয়াত ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত। ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত গৈ আপুনি ৰেজিষ্টাৰ কৰিব লাগিব। তাৰ কাৰণে মই অলৰেডি এটা ভিডিঅ' বনাই থৈছোঁ, সেইটো বিষয়ে মই আকৌ এতিয়া নেপাতোঁ। ঠিক আছে, গতিকে আপুনি যদি এতিয়া হ'ল কথাটো কি, আপুনি যদি অলৰেডি এখন এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড অফলাইনত বনাই থৈছে, এতিয়া আপুনি অনলাইনত এখন কেনেকৈ ৰিনিউল কৰিব, তাৰ কাৰণে আপুনি কি কৰিব লাগিব। ইয়াত যিটো ৰিনিউল অপশ্যন আছে এই অপশ্যনটোত আপুনি যাব নালাগে। এতিয়া আপোনাক মই দেখুৱাই দিছোঁ ৰেজিষ্ট্ৰেশ্যন কিমানে কৰিছে। ৰিনিউল চাওক জিৰ', কিয় জিৰ' মই আপোনাক কম। ৰি-ৰেজিষ্ট্ৰেশ্যন হৈছে 7,740 গৰাকী। এতিয়া আপুনি কি কৰিব লাগিব, আপুনি যদি অফলাইনত কৰি থৈছে আৰু আপোনাৰ ৰিনিউল ডেট আহি গ'ল, বা আপুনি কিবা ৰিনিউ কৰিব বিচাৰিছে, আপুনি ধৰি লওক এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ আপগ্ৰেড হৈ গ'ল, এতিয়া আপুনি আপগ্ৰেড কৰিব বিচাৰিছে, এইটো কেনেকৈ কি কৰিব আপোনাক এতিয়া দেখুৱাম। তাৰ কাৰণে আপুনি যাব লাগিব ৰি-ৰেজিষ্ট্ৰেশ্যনত। ৰি-ৰেজিষ্ট্ৰেশ্যনত যেতিয়া আপুনি যাব, ইয়াত যোনটো নম্বৰ পাব সেইটো হ'ব আপোনাৰ ডিজিটেলাইজ নম্বৰ। আৰু ডিজিটেলাইজ নম্বৰটো পোৱাৰ লগে লগে কি হৈ যাব, আপুনি ইয়াত ৰিনিউৱেলত আহি আপুনি কি কৰিব পাৰিব, আপোনাৰ যিখন কাৰ্ড আছে সেইখন ৰিনিউ কৰিব পাৰিব। আপোনাৰ যিটো ডিজিটেলাইজ আপোনাৰ নম্বৰ পাব, সেই নম্বৰটো ৰিনিউৱেলত দি আপোনাৰ যিখিনি আগৰ ডাটা আছিল সেই ডাটাখিনি আপোনাৰ আহি যাব। আকৌ আপুনি তাত আপোনাৰ যিখিনি ৰিনিউ কৰিব বিচাৰে সেইখিনি আপুনি কৰি ল'ব পাৰিব। কিন্তু বৰ্তমানলৈকে ইয়াত ৰিনিউ হোৱা নাই, কাৰণ মানুহে নতুনকৈ ইয়াত ৰেজিষ্টাৰ কৰিছে, ৰি-ৰেজিষ্টাৰ কৰিছে, আৰু কৰাৰ লগে লগে তেওঁলোকে যোনটো ৰিনিউ অপশ্যন আছে সেই ৰিনিউ অপশ্যনটোত তেওঁলোকে গৈ ৰিনিউ কৰি লৈছে। কেনেকৈ কৰিব আপোনাক মই এতিয়া দেখুৱাম। আপুনি চাওক, এতিয়া প্ৰথমে যাব লাগিব ৰি-ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো। ইয়াত যোৱাৰ লগে লগে কণ্টিনিউ অপশ্যনটোত ক্লিক কৰিব, আৰু ক্লিক কৰাৰ লগে লগে আপুনি যাব লাগিব তাৰপিছত আপোনালোকে এনেকুৱা এটা ছাইডত আহি যাব। ইয়াত আপোনালোকে কৰিব লাগিব কি, আপোনাৰ যিটো ফোন নাম্বাৰ আছে সেই ফোন নাম্বাৰটো প্ৰথমে আপুনি ৰেজিষ্টাৰ কৰিব লাগিব। ইয়াত আপুনি দুটা অপশ্যন পাব, এটা হৈছে এপ্লাই উইথ আধাৰ আৰু এপ্লাই উইদাউট আধাৰ। এপ্লাই উইথ আধাৰ কৰিলে আপুনি কি কৰিব লাগিব, ইয়াত সম্পূৰ্ণ ডিটেইলছত লিখি থোৱা আছে। আপুনি তললৈ যদি গোটেই বস্তুখিনি পঢ়ে তেতিয়া গম পাই যাব। এতিয়া আমি যিহেতু এপ্লাই উইথ আধাৰ কৰিম, সেইকাৰণে ইয়াত ক্লিক কৰিম। ঠিক আছে, কিন্তু আপোনাক এটা কথা কৈ দিছোঁ, আপুনি অনলাইনত এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড বনাবলৈ বা ৰিনিউ কৰিবলৈ হ'লে আপোনাৰ যিটো আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডটো থকাটো মেণ্ডেটৰী। লগতে আপোনাৰ আধাৰ কাৰ্ডটো আপোনাৰ মোবাইল নম্বৰৰ লগত লিংক হৈ থাকিব লাগিব। যদি লিংক হৈ থকা নাই তেতিয়াও আপুনি কৰিব নোৱাৰিব। ঠিক আছে, এতিয়া আমি এপ্লাই উইথ আধাৰ অপশ্যনটো ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ যিটো লগইন আহিব, লগইন অপশ্যনটোত আমি এতিয়া নিজৰ ফোন নাম্বাৰ দি ল'ম। কিন্তু আপোনাক এতিয়া মই ৰেজিষ্টাৰ হিয়াৰ অপশ্যন পৰা দেখুৱাম, কাৰণ মই ৰেজিষ্টাৰ কৰা নাই, সেইকাৰণে ৰেজিষ্টাৰ হিয়াৰ অপশ্যনটোত ক্লিক কৰিম। আৰু ক্লিক কৰাৰ লগে লগে ইয়াত মই এতিয়া মোৰ নিজৰ নাম্বাৰ, নেম আৰু পাছৱৰ্ডটা ক্ৰিয়েট কৰি আছাম ছিলেক্ট কৰিম। তাৰপৰা ছাবমিট কেপচা দিম, কেপচা দি ছাবমিট অপশ্যনটোত ক্লিক কৰি দিম। এতিয়া মই যিহেতু আই ডি আৰু পাছৱৰ্ড বনালোঁ, সেইকাৰণে এতিয়া আই ডি পাছৱৰ্ড বনোৱাৰ পিছত আপুনি কি কৰিব লাগিব, ইয়াত যোনটো লগ ইন আৰু ৰেজিষ্টাৰ অপশ্যন দেখিছে ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ মোবাইল নম্বৰটো দিবলৈ আহি যাব। আমি মোবাইল নম্বৰটো দি ল'ম। মোবাইল নম্বৰটো দি আপুনি গেট অ'টিপি অপশ্যনত ক্লিক কৰিলেও আপুনি হৈ যাব, বা আপুনি যিটো পাছৱৰ্ড দিছিলে পাছৱৰ্ডটো যদি আপোনাৰ মনত আছে তেতিয়াহ'লে পাছৱৰ্ডটো দি কেপচাটো আপুনি ফিল কৰিব, তাৰপৰা লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব, ইয়াত সম্পূৰ্ণ গাইডলাইনছখন লিখি থোৱা আছে। গাইডলাইনছখিনি আপুনি পঢ়ি চাব প্ৰথমে ইয়াত এপ্লাই কৰাৰ আগত। মই আপোনাক এতিয়া পঢ়ি দেখুৱালে বহুত দীঘল হৈ যাব ভিডিঅ'টো, সেইকাৰণে আপুনি এইখিনি বস্তু পঢ়ি লোৱাটো জৰুৰী। ঠিক আছে, এইখিনি বস্তু আপুনি সম্পূৰ্ণভাৱে পঢ়ি ল'ব, নহ'বা আপুনি মই যিটো ভিডিঅ'ত কৈ যাওঁ আপুনি তেনেকৈ কৰি যাব। সেইকাৰণে আপোনাক কৈছোঁ এইখিনি আপুনি বস্তু পঢ়ি ল'ব, পঢ়ি মেলি আপোনালোকে বাকীখিনি ষ্টেপ ল'ব। ঠিক আছে, এতিয়া আমি তললৈ আহিম। তললৈ অহাৰ পিছত এতিয়া আধাৰ নম্বৰটো ইয়াত দিবলৈ কৈছে, আমি আধাৰ নম্বৰটো দিম। তাৰপৰা আধাৰত যিটো নাম আছে সেই নাম্বাৰটো দিম। এতিয়া চাওক, এই বস্তুটো মেইন হয়। ইয়াত আপুনি চাব পাৰে, ইয়াত আমাৰ নেম অফ দ্য এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচটো ইয়াত দিবলৈ কৈছে। এতিয়া মই যিহেতু মোৰ এতিয়া যোৰহাট পৰে, সেইকাৰণে মই যোৰহাট দিম। তাৰপৰা আপোনাৰ ডেট অফ ৰেজিষ্ট্ৰেশ্যন দিবলৈ কৈছে। ঠিক আছে, ডেট অফ ৰেজিষ্ট্ৰেশ্যন মানে আপোনাৰ পুৰণা যিটো কাৰ্ড আছিলে সেই কাৰ্ডটোত আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন আছিলে সেই ৰেজিষ্ট্ৰেশ্যনটো আপুনি আপোনাৰ যোনটো সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত দি দিব। তাৰপৰা আপুনি অলৰেডি ৰেজিষ্টাৰ্ড, সেইকাৰণে আপুনি এতিয়া ৰেজিষ্টাৰ আগত কিহত কৈছিলে অফলাইন, সেইকাৰণে অফলাইন অপশ্যনটো ক্লিক কৰিব। তাৰপৰা ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত দিব। এতিয়া ইয়াত যোনটো গেট অল্ড ডাটা অপশ্যন দেখিছে, এই অপশ্যনটোত বহুতে ক্লিক কৰিব, তাৰপৰা ক'ব যে গেট অল্ড ডাটা মাৰিলে নাহে। চাওক, আপুনি এতিয়া যদি কাৰ্ডখন সম্পূৰ্ণভাৱে বনাব, এই কাৰ্ডখন বনোৱাৰ পিছত আপোনাৰ যিটো এক্সেঞ্জ নাম্বাৰ আছে সেই নাম্বাৰটো ডিজিটেলাইজ হ'ব, মানে আপোনাৰ যিটো এক্সেঞ্জ কাৰ্ডৰ নম্বৰ হ'ব সেইটো ডিজিটেলাইজ হৈ যাব। আপোনাৰ যিবিলাক ডাটা আছে সেইবিলাক অনলাইন অনলাইনত ষ্ট'ৰ হৈ যাব।
আপুনি নেক্সট যেটা আপুনি ধৰি লওক কিবা আপোনাৰ যদি এডিট কৰিবলৈ হ'ল বা আপুনি যদি ৰিনিউ কৰিব বিচাৰে আপুনি ইয়াত যদি কিবা বস্তু এড কৰিব বিচাৰে তেতিয়া যেতিয়া ইয়াত আপুনি আহি ডেট অফ ৰেজিষ্ট্ৰেশ্যনত আপুনি এতিয়াৰ ডেটটো দিব ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত দিব অনলাইন অপশ্যনটোত ক্লিক কৰিব গেট অল্ডাৰ অপশ্যনটো যেতিয়া ক্লিক কৰিব তেতিয়া আপুনি সম্পূৰ্ণ যিখিনি ডিটেইলছ আপুনি অনলাইন থ্ৰু দি ফিল আপ কৰিছিলে সেইখিনি বস্তু ইয়াত আহি যাব আপুনি অফলাইনত যিবিলাক বস্তু দিছে সেইখিনি আপুনি গেট অল্ডাৰ অপশ্যনত ক্লিক কৰিলে নহয় আপোনাৰ যিটো নম্বৰ আছে নম্বৰটো ডিজিটেলাইজ হোৱাৰ পাছত আপুনি নেক্সট কিবা ইয়াত এড কৰিব বিচাৰিলে ইয়াত আপুনি এইখিনি বস্তু দি গেট অল্ডাৰ অপশ্যনটোত ক্লিক কৰিলে আপোনাৰ আহি যাব তাৰপাছত আমি এতিয়া এপ্লায়েণ্ট নেম দিব লাগিব মেল নে ফিমেল ছিলেক্ট কৰিব লাগিব মোবাইল নাম্বাৰ ফাদাৰ্ছ নেম জেণ্ডাৰ ফটো দিব লাগিব ডেট অফ বাৰ্থ মাদাৰ্ছ নেম কাষ্ট তাৰপৰা আপোনাৰ অকুপেশ্যন কণ্টেক্ট নাম্বাৰ ৰিলিজন এইখিনি বস্তু দিব লাগিব আপোনাৰ ইউনিক আইডি প্ৰমিনেণ্ট আইডেণ্টিফিকেশ্যন মাৰ্ক দিব লাগিব প্ৰমিনেণ্ট আইডেণ্টিফিকেশ্যন মাৰ্ক যদি আপোনাৰ নাথাকে নান দিব পাৰে আপুনি ঠিক আছে তাৰপৰা অকুপেশ্যন এইকেইটা বস্তু আপুনি ছিলেক্ট কৰিব আপোনাৰ ডিজেবিলিটি আছে নি এইবিলাক বস্তু আপুনি নিজে ছিলেক্ট কৰিব তাৰপৰা ইয়াত আছে আপোনাৰ ইয়াত আপোনাৰ দিবলৈ কৈছে হায়েষ্ট এডুকেশ্যন লেভেল আপোনাৰ হায়েষ্ট এডুকেশ্যন লেভেল কিমান সেইটো আপুনি ইয়াত দি দিব ধৰি লওক আপোনাৰ গ্ৰেজুৱেট যদি গ্ৰেজুৱেট আপুনি ইয়াত দি দিব তাৰপৰা আপুনি ইয়াত দিবলৈ কৈছে হায়েষ্ট এক্সামিনেশ্যন পাছ আপুনি গ্ৰেজুৱেট কৈছে যেতিয়া আপুনি বি এ বি এছ চি বা তেনেকুৱাতে কৰিব ন মই আপোনাক এনে জাষ্ট দেখুৱাই দিছোঁ ধৰি লওক আপুনি এইটোতে কৰিলে ইয়াত দি দিলে তাৰপৰা আপুনি কি কৰিব লাগিব প্ৰথমে আপুনি এইচ এছৰ মাৰ্কখিনি দিব ইয়াত আপুনি ছিলেক্ট কৰিব 10 পাছৰ কাৰণে প্লাছ আইকনটোত ক্লিক কৰিব তাৰপৰা ইয়াত ছিলেক্ট কৰিব আপুনি 12 আৰ্টছ যেনিবা তাৰপৰা আকৌ ছিলেক্ট কৰিব ধৰি লওক আপুনি গ্ৰেজুৱেট কৰিছিলে বোলে এনে গ্ৰেজুৱেট ধৰি লওক আপুনি বি এ কৰিছিলে বেচেলৰ অফ আৰ্টছ দিলে তাৰপাছত আপুনি এইখিনি ফিল কৰিব লাগিব ইয়াত আপোনাৰ এইচ এছ এল চিত মেজৰ কি আছিলে চৰি মেজৰ নহয় আপোনাৰ ইলেক্টিভ ছাবজেক্ট কি আছিলে ছাবজেক্ট নেম বোৰ্ড ইউনিভাৰ্চিটি ইনষ্টিটিউট ডেট অফ পাছ ৰেজিষ্ট্ৰেশ্যন নং মাৰ্কছ পাছ তেনেকৈ গোটেইখিনি বস্তু আপুনি ইয়াত ফিল কৰিব লাগিব ষ্টেপ বাই ষ্টেপ ঠিক আছে এই প্লাছ একাউণ্টত ক্লিক কৰিব ধৰি লওক আপুনি বেচেলৰ পিছত আৰু কিবাকিবি বোলে কৰিছিলে তেতিয়া আপুনি এনে টিক মাৰিব লাগে সেইখিনি বস্তু আপুনি নিজে কৰিব পাৰিব কিন্তু ইয়াত আপুনি ধৰি লওক বেলেগ একো ধৰণৰ আপোনাৰ যিবিলাক কম্পিউটাৰ চাৰ্টিফিকেট এইবিলাক ইয়াত এড নকৰিব ইয়াত কম্পিউটাৰ চাৰ্টিফিকেট এড কৰিবৰ কাৰণে আপোনাক দিছে তলত বস্তু ইয়াত চাব পাৰে স্কিল আদাৰ কোৱালিফিকেশ্যন বুলি ইয়াত দিছে আদাৰ কোৱালিফিকেশ্যন ট্ৰেইনিং কোৰ্চেছ ইয়াত আপুনি চাৰ্টিফিকেট নেমটো লিখিব যিখন আপুনি ধৰি লওক ইনষ্টিটিউটৰ পৰা কম্পিউটাৰ কোৰ্চ কৰিছিলে ইয়াত চাৰ্টিফিকেট নেম লিখিব তাৰপৰা ইয়াত আপুনি ইছ্যুড বাই মানে ইনষ্টিটিউটখনৰ আপোনাৰ যিটো নাম আছিলে সেইটো লিখিব তাৰপৰা ডিউৰেশ্যন কিমান আছিলে লিখিব ডেট অফ পাছিং লিখিব এনেকৈ লিখিব ঠিক আছে তাৰপৰা এইখিনি বস্তু আপুনি নিজৰ মতে আপোনাৰ হৈ যাব মানে আপোনাৰ যিটো পৰে ধৰি আপুনি এমপ্লয় হয় তেতিয়াহ'লে আপুনি এইখিনি লিখিব লাগিব কিমানৰ পৰা কিমান বছৰ আপুনি কৰি আছে কাম কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ যদি ধৰি লওক আপুনি এমপ্লয়ড হয় ফুল টাইম গভৰ্ণমেণ্ট জব কৰি আছে বোলে তেতিয়া আপুনি ইয়েৰ্ছ আৰু মন্থ দি দিব টোটেল ৱৰ্ক এক্সপিৰিয়েঞ্চটো যদি বোলে নাই কৰা আনএমপ্লয়ড দি দিব বা চেল্ফ এমপ্লয়ডো দিব পাৰে তেনেকৈ এইখিনি বস্তু আপুনি চিম্পল হয় এইখিনি ফিল কৰি ল'ব আৰু এইখিনি যদি আপুনি ফিল কৰিব নাজানে তেতিয়াহ'লে মই অলৰেডি এটা ভিডিঅ' বনাই থোৱা আছে সেই ভিডিঅ'টোত চাবগৈ মই কাৰণ এই ভিডিঅ'টোত আপোনাৰ মেইন মটিভটো হৈছে যে ৰিনিউ কেনেকৈ কৰিব সেইটো দেখুৱা এইখিনি বস্তু ফিল কৰিলে আমি ফিল কৰাৰ পিছত আপুনি কি কৰিব লাগিব ইয়াত আপোনাৰ যিটো চাইন আছে চাইনটো দিব তাৰপৰা ইয়াত আপোনাৰ নম্বৰটো যিটো কেপচা আছে দিব তাৰপৰা ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব এতিয়া আপোনাক আৰু এটা কথা কৈ দিছোঁ আপুনি ইয়াত চাব পাৰে টাইপ অফ ৰেজিষ্ট্ৰেশ্যন বুলি এটা অপশ্যন আছে যিটো অপশ্যনৰ কথা মই আপোনাক ক'বলৈ পাহৰি থাকিলোঁ এই অপশ্যনটোত আপুনি যদি ক্লিক কৰে ইয়াত আপুনি চাৰিটা অপশ্যন পাব এটা হৈছে ডিজিটাইজ বা ৰিনিউ ফ্ৰম পেপাৰ বেছড ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰান্সফাৰ যদি কৰিব বিচাৰে সেইটো অপশ্যনো আছে প্ৰফাইল যদি আপুনি আপডেট কৰিব বিচাৰে সেইটো অপশ্যনো আছে আৰু কোৱালিফিকেশ্যন আপডেট মানে আপুনি ধৰি লওক হায়াৰ ছেকেণ্ডেৰী পাছ কৰালৈকে আপুনি এখন কৰিলে তাৰপৰা বোলে ডিগ্ৰী পাছ কৰিলে এতিয়া ডিগ্ৰী আপুনি ইয়াত মানে কোৱালিফিকেশ্যন আপগ্ৰেড কৰিব পাৰিবহি এতিয়া আমি যিহেতু ডিজিটাইজ বা ৰিনিউ কৰিম সেইকাৰণে আমি এতিয়া ৰিনিউ অপশ্যনটো ক্লিক কৰিম ঠিক আছে তাৰপৰা আপুনি কি কৰিব লাগিব এতিয়া আমি সকলোবিলাক ডকুমেণ্টছ চব ছাবমিট কৰি দিলোঁ মানে যি যি আপোনাৰ ফিল কৰিলে চব ফিল কৰিলোঁ এতিয়া মই ইয়াত এইটো নম্বৰ দি ল'ম তাৰপৰা আপুনি কি কৰিব লাগিব ইয়াত ছাবমিট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো আধাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰ লিংক আছে তালৈ এটা অ' টি পি যাব সেই অ' টি পিটো আপুনি ইয়াত ফিল কৰিব লাগিব এতিয়া মই এতিয়া অ' টি পিটো ফিল কৰি ল'ম ইয়াত ফিল কৰাৰ পিছত আপুনি ভেলিডেট অপশ্যনটোত চিম্পলি ক্লিক কৰি দিব ভেলিডেট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে আমি চাব পাৰে আধাৰ ভেৰিফাইড বুলি আহি গ'ল তাৰপৰা আপোনাৰ কি হ'ব এই সম্পূৰ্ণ ফৰ্ম যিখন আছে ফৰ্মখন আপোনাৰ ফাইনেল যিখিনি মানে ষ্টেপ হ'ব সেই ষ্টেপকেইটা আপোনাৰ ফিল কৰিবলৈ ইয়াত আহিব এতিয়া আমি চাব পাৰি এতিয়াও আপোনাৰ অপশ্যন এটা আছে এডিট অপশ্যন বুলি যদি আপুনি ফৰ্মখনত কিবা যদি ভুলকৈ আপুনি ফিল কৰিলে তেতিয়াহ'লে এতিয়ালৈকে আপুনি এইখন ফৰ্ম আকৌ শুদ্ধ কৰিব পাৰিব ঠিক আছে গতিকে আপুনি এডিট অপশ্যনটো ক্লিক কৰিব পাৰে যদি আপোনাৰ সকলোবিলাক ঠিক আছে তেতিয়াহ'লে আপুনি এটেচ এনেক্সাৰ অপশ্যনটোত ক্লিক কৰি দিব এটেচ এনেক্সাৰ অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপুনি এতিয়া দিব লাগিব ডকুমেণ্টছসমূহ আপোনাৰ যিটো পুৰণা ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছিলে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডটো ইয়াত দিব লাগিব সকলোবিলাক বস্তু 1 MB তলত হ'ব লাগিব প্ৰুফ অফ ৰেজিডেণ্টৰ কাৰণে আমি এতিয়া দিম ইয়াত মোৰ ভোটাৰ কাৰ্ডটো তাৰপৰা আপোনাৰ কোৱালিফিকেশ্যন চাৰ্টিফিকেটখিনি দিব লাগিব সেইখন আপোনাৰ 5 MB ভিতৰত হ'ব লাগিব ঠিক আছে আৰু সেইটো আপুনি PDF ফাইল বনাই দি দিব ইয়াত
তারপর আপনি এজ প্রুফ দিব লাগিছে আপনি এজ প্রুফর আপনি এসএসএলসি এডমিট কার্ড দিব পারে বার্থ সার্টিফিকেট দিব পারে হায়ার সেকেন্ডারি স্কুল সার্টিফিকেট দিব পারে আমি এটা যেহেতু এসএসএলসি এডমিট কার্ডটো দিম তারপর আধার কার্ড এইটা দিব পারে এইটা ম্যান্ডেটরি নহয় কিন্তু আপনি দিলেও দিব পারে নিদিলেও কোনো প্রবলেম নহয় ঠিক আছে তারপর আদার কোয়ালিফিকেশন আপনি ইয়াত আছে কোর্স সার্টিফিকেট আপনার যদি করে থাকে আপনি ধরো কম্পিউটার কোর্স বা যে কোনো ধরনের কোর্স যদি করে থাকে আপনি ইয়াত আদার কোয়ালিফিকেশনের আহি আপনার কম্পিউটার ডিপ্লোমা বা স্কিল ট্রেনিং যে লোক আপনি ইয়াত দিব তারপর ইয়াত আপনি আপলোড করব লাগবে তারপর সেভ এন এক্সাম অপশনটো ক্লিক করে দিব ক্লিক করে দেওয়ার লগে আপনার যখন ফাইনাল ডকুমেন্টস আছে এই যাব তারপর আপনি ইয়াত সাবমিট অপশনটো ক্লিক করে দিব সাবমিট অপশনটো ক্লিক করে দেওয়ার লগে আপনার যে এমপ্লয়মেন্ট এক্সচেঞ্জ কার্ড আছে সেই কার্ডটো লগালগ আপনার ইয়াত আহি যাব যাওয়ার আপনার যে এমপ্লয়মেন্ট এক্সচেঞ্জ কার্ড এই এনেকে আহি যাব ইয়াত সম্পূর্ণভাবে আপনার রেজিস্ট্রেশন নম্বর লিখা থাকিব তারপর নেক্সট রিনিউল ডেট কেতিয়া আপনার হব সেই ইয়াত লিখা থাকিব তারপর আপনার কি কি কোয়ালিফিকেশন দিছিল সেই ইয়াত আপনার ওলাই থাকিব গতি সম্পূর্ণরূপে আপনি এই রেজিস্ট্রেশন কার্ডটো ইউজ করব পারিব সম্পূর্ণরূপে এটা আপনার লিগেল রেজিস্ট্রেশন সম্পূর্ণরূপে এই কার্ডটোর যে নম্বর আছে আপনার রেজিস্ট্রেশন নম্বরটা মানে দেখাব নয় আপনার ইয়াত রেজিস্ট্রেশন নম্বর বলে লিখা থাকবে আপনি এই নম্বরটো আপনি ইউজ করে পাব যে কোনো ধরনের জব এপ্লাই করবো কারণে গতি বহুতে মোক সুধা যে ইয়ার পিছত কিনা কাম করব লাগবে নাকি আর এই যোনটো রিসিপ্ট আছে বা এই যখন কার্ড আছে এই কার্ডখানি আকো জমা করব লাগবে নি মানে যেটা আমার ডিস্ট্রিক্ট এমপ্লয়মেন্ট এক্সচেঞ্জ অফিসে সুদিছিল ফোন করে কৈছিলে যে একু করব নালাগে গতি আপনাদের নিজের কনফার্মেশনের কারণেও আপনাদের নিজের ডিস্ট্রিক্টর যে এমপ্লয়মেন্ট এক্সচেঞ্জ অফিস আছে তেওঁলোকক এবার কল করব সুদিব যে আমি এনেকে করলো কামটো উলিয়ালো গতি আপনার এটা আমি এই জমা করব লাগবে বা স্টাম্প লব লাগবে নি কিনা আপনাদের সুদি কনফার্ম হয়ে লোক ঠিক আছে গতি যদি ভিডিও ভাল লাগে ভিডিও লাইক করব চ্যানেল যদি প্রথম আসলে সাবস্ক্রাইব করে অল নোটিফিকেশন বেলটা অন করবলে নপাহরিব লগ নতুন ভিডিও আজিলে ধন্যবাদ।